এটা হাতিয়ে নিদ্রা কৰিছে কৃষ্ণাৰ একাধিক অঞ্চলত। হাতিটোৱে ভাঙিলে বিদ্যালয়, ভাঙিলে বাসগৃহ, খাই তহিলং কৰিলে ভঁৰালৰ ধান, মধ্যাহ্ন ভোজনৰ চাউল। উন্মত্ত হাতীটোৰ আক্ৰমণত মৃত্যু এটা গৰু, আহত এজন যুৱক। কৃষ্ণাৰ ভিন্ন প্ৰান্তত বন্য হস্তীটোৰ উপদ্ৰৱে লৈছে চূড়ান্ত ৰূপ। প্ৰায় প্ৰতিদিনেই কোনোবা নহয় কোনোবাটো প্ৰান্তৰ পৰা আহে হাতীটোৰ উপদ্ৰৱৰ বাতৰি। ব্যতিক্ৰম নহ'ল মঙলবাৰৰ নিশাও। নিশা অকলশৰীয়া হাতীটোৱে চিমলাপাৰা NV স্কুলৰ বিস্তৰ ক্ষতি সাধন কৰে। ভাঙি তছনছ কৰিলে অষ্টম শ্ৰেণীৰ শ্ৰেণীকোঠাৰ পকীবেৰ, দুৱাৰ, খিৰিকী। কোঠাটোৰ ভিতৰত ৰখা মধ্যাহ্ন ভোজনৰ চাউলো খাই তহিলং কৰিলে উন্মত্ত হাতীটোৱে। শ্ৰেণীকোঠা ভাঙি পেলোৱাৰ ফলত পাঠদানৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে শিক্ষক শিক্ষয়িত্ৰী, যাৰ বাবে বিদ্যালয় প্ৰাংগণতে মুকলিকৈ শিক্ষা গ্ৰহণ কৰিবলগীয়া হ'ল শিক্ষাৰ্থীয়ে। মুকলি আকাশৰ তলত পাঠদান চলিছে দুধনৈ নিকটৱৰ্তী চিমলাপাৰা NV স্কুলত। আৰু এই যে মুকলি বাহিৰত, মুকলি যে আকাশৰ তলত যে পাঠদান আপোনালোকে প্ৰত্যক্ষ কৰিছে, মই সহযোগীয়ে দেখুৱাব, এয়া হৈছে মূলতে কিন্তু বন্য হস্তী। ইয়াৰ কাৰণে হৈছে বন্য হস্তী, কাৰণ যোৱা নিশা বন্য হস্তী, এটা অকলশৰীয়া বন্য হস্তীয়ে এইখন গাঁৱত তাণ্ডৱ চলালে। এইখন যিখন বিদ্যালয় আছে, এই বিদ্যালয়খনত তাণ্ডৱ চলালে, এটা শ্ৰেণীকোঠা ভাঙি তছনছ কৰিলে, চাউল খাই তহিলং কৰিলে। ক্লাছ এইটৰ যিটো ৰুম আছিল, এইটো ভাঙি দিলে হাতীয়ে। তাৰ কাৰণে বাহিৰত উপায় নাই। একেখন বিদ্যালয় চৌহদতে থকা এটা অংগনবাড়ী কেন্দ্ৰৰো দুখনকৈ পকীবেৰ ভাঙিলে হাতীটোৱে। ঘৰটো গোটেই এক চাইড সম্পূৰ্ণ ভাল। পাঠদান কৰাৰ কাৰণেতো যথেষ্ট অসুবিধা হৈছে, যথেষ্ট অসুবিধা হ'ব। তাৰমানে আমাৰ এতিয়া গুণোৎসৱ আহি আছে ফেব্ৰুৱাৰী। একেটা হাতীয়েই চিমলাপাৰাৰ পাছত কৰ্কশী গাঁৱত প্ৰৱেশ কৰি দিশা পথাৰত শুই থকা এটা গৰুক আক্ৰমণ কৰে। হাতীটোৰ আক্ৰমণত মৃত্যুমুখত পৰে গৰুটো। ইমানেই নহয়, নিশাই দুটাকৈ পৰিয়ালৰ বাসগৃহত প্ৰৱেশ কৰি ভঁৰালত থকা প্ৰায় 30 মোন ধান খোৱাৰ লগতে এটা বাসগৃহৰ ক্ষতি সাধন কৰে। নিম্ন কৰ্কশী প্ৰাথমিক বিদ্যালয় কাৰ্যালয় গৃহৰো ক্ষতি সাধন কৰে হাতীটোৱে। মাত্ৰ এদিন পূৰ্বে হাতীটোৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছিল বৰঝাৰৰ এজন যুৱক। অকলশৰীয়া হাতীটোৰ উপদ্ৰৱত আতংকত দিন কটাবলগীয়া হৈছে স্থানীয় ৰাইজে। তাৰ পাছতো গ্ৰহণ কৰা হোৱা নাই কোনো ব্যৱস্থা। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।